জীৱনটো যদি জীয়াই থাকিব বিচাৰিছা কষ্টটো পাবাই অলপ চলপ নহলে মৰাৰ পিছত জুইয়ে পুৰিলেও গম নাপাবা তুমি নিজৰ সমস্যাবোৰৰ কাৰণ আনক ধৰি থাকিলে তোমাৰ সমস্যা কেতিয়াও কমি নাযায় অতি কম দামতেই লুটি লয় এইখন সমাজত কিছুমান মানুহে আন কিছুমানক যাৰ নেকি নিজৰ মূল্যৰ বিষয়ে অলপো গুৰুত্বই নাথাকে এয়া প্ৰেমৰ গণিত হয় বন্ধুসকল ইয়াত দুইৰ পৰা এক গলে একো বাকি নাথাকে অকলশৰে থাকি থাকি আমনি পায় মই প্ৰেম বিচাৰি গলো কিন্তু প্ৰেমো এনেকুৱাহে পালো যে মই আৰু বেছি অকলশৰীয়া হৈ গলো যিমানখিনিলৈ ৰাস্তাটো দেখি আছা তুমি সিমানলৈ আগবাঢ়ি যোৱা আগৰ ৰাস্তাখিনি তাত পোৱাৰ পিছত দেখিবা জীৱনত ইমানেই ব্যস্ত হৈ যোৱা যে উদাস হোৱাৰ সময় যেন নোপোৱা হৈ যোৱা তুমি যি দিনাখনে আপুনি মন প্ৰাণ খুলি জীৱনটো এবাৰ উপভোগ কৰিলে সেই দিনাখনেই হৈছে আপোনাৰ প্ৰকৃত দিন বাকী দিনবিলাক কেৱল কেলেণ্ডাৰ তাৰিখহে মাথোন ভাগ্যত থকা প্ৰেম আৰু দুখীয়াৰ বন্ধুত্বই আমাক কেতিয়াও ধোকা নিদিয়ে মনে মনে থাকি সব অত্যাচাৰ সহ্য কৰি থাকিলে আপুনি ভাল আৰু আপুনি যদি কেতিয়াবা মুখ খুলিবলৈ লয় আপোনাতকৈ বেয়া আৰু কোনোৱে নোহোৱা হৈ যায় বন্ধুসকল এইখন দুনিয়াত সবতকৈ বেছি সুখত তেওঁ থাকিব পাৰে যিয়ে নেকি অকলশৰে থাকিব পৰা কলাটো শিকি লয় সেই ৰিলেশ্যনটো কেতিয়াও ভাঙি নাযায় য'ত নেকি ৰিলেশ্যনটো ভালদৰে চলাই নিয়াৰ ইচ্ছা শক্তি দুইফালৰ পৰাই থাকে কোনোবাই বৰ ধুনীয়া কথা আশাৰ কৰি গৈছে যে আমাৰ আপোনবোৰে আমাক নকন্দুৱায় আমাক সেইবোৰেহে কন্দুৱায় যিবোৰক নেকি আমি আমাৰ আপোন বুলি ভবা ভুলটো কৰোঁ কিছুমান ৰিলেশ্যন ভগৱানে নিজেই বেয়া কৰি দিয়ে যাতে আমাৰ জীৱনটো বেয়া হৈ নাযায় ভাল চেহেৰাতকৈ ভাল স্বভাৱৰহে গুৰুত্ব বেছি হোৱাটো উচিত কিয়নো চেহেৰাটো সময়ৰ লগে লগে এদিন বদলি যাব কিন্তু এটা ভাল স্বভাৱ গোটেই জীৱন আপোনাৰ কামত আহিব যেতিয়ালৈকে আমাৰ নিজৰ লগত কিবা এটা নঘটে তেতিয়ালৈকে আনৰ দুখৰ কথা আমাৰ অনুভৱেই নহয় বন্ধুসকল যদি সম্ভৱ হয় জীৱনত এই দুটা কাম কেতিয়াও নকৰিবা এটা হৈছে মিছা মানুহৰ সৈতে প্ৰেম আৰু আনটো হৈছে সঁচা মানুহৰ সৈতে গেম মনৰ পৰা আঁতৰি যোৱা লোকজন যদি আমাৰ সন্মুখেদিও পাৰ হৈ যায় তথাপি তেওঁক দেখা পোৱা নাযায় বেছি নালাগে মাথোন ইমানেই সফল হৈ যোৱা যে নিজৰ মা দেউতাৰ সকলো আশা সকলো সপোন পূৰ কৰিব পাৰা তুমি আপুনি যিমানেই ভাল মানুহ নহওক কিয় এনেকুৱা কেতিয়াও হ'ব নোৱাৰে যে আপোনাক লৈ সবেই সুখী থাকিব আজিকালি ৰিলেশ্যনবোৰ চাকৰিৰ দৰে হৈ গ'ল নতুন ভাল অফাৰ পালেই আগৰটোক এৰি দিয়ে আৰু নতুন এটাত জইন কৰি লয় সময় বেয়া হৈ থাকিলে পৰিশ্ৰম কৰিবা আৰু ভালে থাকিলে কাৰোবাক পাৰিলে সহায় কৰিবা ৰিলেশ্যন এটাত যেতিয়া মিছা কথা কোৱাৰ আৰম্ভণি হৈ যায় তেতিয়া বুজি ল'বা যে ৰিলেশ্যনটো ধ্বংস হ'বলৈ আৰু বেছি দিন নাই জীৱনৰ আটাইতকৈ টান কামটো হৈছে মানুহক চিনি পোৱাটো যেতিয়া একোৱে বুজি পোৱা নাযায় তেতিয়া অলপ শান্তিৰে বহি প্ৰথমে নিজক বুজি ল'ব লাগে যি পাই আছা তুমি যিমানকণ পাই আছা তুমি সেয়াই তোমাৰ বাবে বহুত ভাল এইটো কথা হয়তো তুমি নাজানিব পাৰা কিন্তু দিয়াজনে ভালদৰে জানে যিকোনো পৰিস্থিতিত নিজৰ ব্ৰেইনটোক শান্ত কৰিবলৈ শিকি লোৱা আধা সমস্যা ইয়াতেই শেষ হৈ যাব তাত আপুনি নথকাটোৱেই ভাল য'ত নেকি আপোনাৰ অলপো গুৰুত্ব নাথাকে বন্ধুসকল আজিকালি ৰিলেশ্যনবোৰো সূৰ্যমুখী ফুলৰ দৰে হৈ গ'ল যিফালেই বেছি লাভ হয় সেইফালেই ঘূৰি যায় সেইজন মানুহক কেতিয়াও তুমি মিছা কথা নক'বা যিজনে নেকি তুমি কোৱা মিছা কথাটোকো বিশ্বাস কৰি লয় ধোকা খাম বুলি কেতিয়াও ভয় নকৰিবা কিয়নো ধোকাই মানুহক আৰু মজবুত কৰি তোলে জীৱনত এনেকুৱা কিছুমান কষ্ট থাকে যিবোৰে আমাক জীয়াই থাকিবলৈ নিদিয়ে আৰু এনেকুৱা কিছুমান দায়িত্ব থাকে যিবোৰে আমাক মৰিবলৈ নিদিয়ে প্ৰেম সৰুকালত ফ্ৰীতেই পোৱা যায় ডেকা কালত উপাৰ্জন কৰিবলগীয়া হয় আৰু বুঢ়া বয়সত বিচাৰি ফুৰিবলগীয়া হয় মনত ৰাখিবা এটা কথা আনৰ মানুহবোৰক নিজৰ বনাওঁতে বনাওঁতে চাবা কোনোবা এদিন তুমি নিজৰবোৰকেই হেৰুৱাই পেলাবা যেতিয়া প্ৰয়োজনবোৰ বদলি যায় মানুহৰ কথা কোৱাৰ সুৰবোৰ বদলি যায় বহুত বহুত ধন্যবাদ বন্ধুসকল আজিৰ ভিডিঅ'টিৰ কথাখিনি আপোনালোকে সম্পূৰ্ণকৈ শুনাৰ বাবে আৰু যদি ভিডিঅ'টিৰ কথাখিনি ভাল লাগিল তেন্তে এবাৰ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেন্তে এবাৰ ছাবস্ক্ৰাইব কৰি লওক
যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকে সদায় চাই থাকিব পাৰে। ধন্যবাদ। জয় হিন্দ, জয় অসম।